ক্ৰাজাৰটো সিট পালোঁ কিন্তু ইয়াত আমি এন ডি এ হিচাপে মিত্ৰজোঁটৰ কেণ্ডিডেট হিচাপে নিৰ্বাচনত যুঁজিব গৈ আছোঁ। নিৰ্বাচন নিৰ্বাচনে গণতন্ত্ৰৰ এটা ডাঙৰ যুদ্ধ, বৃহৎ যুদ্ধ, আমি সহজত লোৱা নাই। কিন্তু যিহেতু গোটেই ভাৰতবৰ্ষত মোদীময় হৈছে আৰু ভাৰতবাসীয়ে আজি দল নাচাই, ব্যক্তি নাচাই মোদীৰ নামত ভোট দিবলৈ ওলাই আহিছে, তো মোদী প্ৰধানমন্ত্ৰী হ'বই লাগিব। আৰু ইভেন বিৰোধী দলৰ ভোটদাতা ৰাইজেও এইবাৰ হয়তোবা মোদীৰ নামত, মানে যিবিলাক বিৰোধী দলৰ সমৰ্থক আছিল তেওঁলোকেও বহুত সংখ্যক মোদীৰ নামত ভোট দিব যেন লাগে। সেইকাৰণে আমিও ইয়াত এইমতে প্ৰস্তুতি আমি চলাই আছোঁ আৰু ইয়াত প্ৰায় 14 লাখমান ভোটদাতা ৰাইজ আছে কোকৰাঝাৰত, আৰু ইয়াৰে যদি 12 লাখমানো যদি পল হয় আমি এটা টাৰ্গেট লৈছোঁ 7 লাখমান ভোট লৈ পেলাই জয়ী হোৱাৰ, আৰু 7 লাখৰ ওপৰত মানে যাব পাৰে, অভিলেখ সৃষ্টিও হৈ যাব পাৰে। কাৰণ ইয়াত যিটো হাৱা দেখিছোঁ বিৰোধী দলৰ কোনো এটা স্থিতি মই দেখাই নাই। মই যিটো দেখিছোঁ মানে বিটিআৰ অঞ্চলত আজমলৰ কোনো প্ৰভাৱ নাই। 2019 নিৰ্বাচনত আমি আন্দোলনকাৰী সংগঠন হিচাপে ইলেকশ্যন খেলিছিলোঁ, তেতিয়া আজমলে আমাক খোলাখুলিভাৱে সমৰ্থন জনাইছিলে, কিন্তু তাত 10%ৰ মানে মাইনৰিটি ভোট অহা নাই আজমলৰ আহ্বানৰ সত্ত্বেও। 10%ো আজমল মানে ভোট অহা নাই, ঠিক মাইনৰিটি বি টি চি এৰিয়াত আজমলৰ আহ্বানত ভোট নিদিয়ে। আৰু আজমলে আজি বি পি এফক সমৰ্থন দিয়াৰ পিছত এইটোৱে প্ৰমাণ হৈছে যে বি পি এফৰ মুৰব্বী হাগ্ৰামা মহিলাৰীয়ে ৰাইজক আবুৱা ধৰিবৰ কাৰণে জিকি গ'লে তেওঁ এন ডি এৰ লগত থাকিব বুলি এটা ষ্টেটমেণ্ট দিয়া মই দেখিছিলোঁ। কিন্তু আজি আজমলে তেখেতক সমৰ্থন দিলে, তাৰপিছত এইটোৱেই প্ৰমাণ হৈছে যে ভিতৰি ভিতৰে বি পি এফৰ মুৰব্বীজনে ৰাহুল গান্ধীক প্ৰধানমন্ত্ৰী বনাবৰ কাৰণে চেষ্টা চলাই আছে। তেওঁ ৰাহুল গান্ধীটো প্ৰধানমন্ত্ৰী নহ'ব, এই আবুৱা ধৰা ৰাজনীতিটো তেওঁ কৰিবই নালাগে। সেইকাৰণে ৰাইজে সচেতন হওক, একফালে তেওঁ নৰেন্দ্ৰ মোদীৰ প্ৰতি এটা সদভাৱ দেখুৱাব, ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতি সদভাৱ দেখুৱাব, আনফালে আজমলৰ সহযোগিতা লৈ, সহায় লৈ ৰাহুল গান্ধীক প্ৰধানমন্ত্ৰী বনাবৰ কাৰণে ৰাজনীতি খেলিয়ে থাকিব ভিতৰত। এতিয়া ৰাইজে ইটাৰ ইয়াৰ পৰা অলপমান সজাগ হোৱাটো ভাল। তথাপিও মই ক'ম যে খাম্পা বৰগয়াৰী তেখেতক মই ব্যক্তিগতভাৱে ক'ব লগা একো নাই, এজন শিক্ষিত ব্যক্তি হয়, ডিপুটি চিফ হৈছে, তাৰো অভিজ্ঞতা আছে, কিন্তু যিটো দলৰ পৰা তেওঁ নিৰ্বাচন খেলিছে তেওঁ জিকিবই নোৱাৰে কোনো দিন। 1.5 লাখৰ পৰা 2 লাখ ভোট মেক্সিমাম তেওঁলোকে পাই যাব পাৰে, তাৰ ওপৰত তেওঁলোকে নাপায়। সেইকাৰণে আমাৰ ইউ পি পি এলৰে কেণ্ডিডেট জয়ন্ত বসুমতাৰী, এন ডি এৰ কেণ্ডিডেট জয়ন্ত বসুমতাৰী আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু নৰেন্দ্ৰ মোদীৰ কেণ্ডিডেট জয়ন্ত বসুমতাৰী, তেখেতৰে জয়ী হ'ব। মহিলাৰীটো এইটোৱেইতো তেওঁ কেইদিনমান আগত মানে বি জে পি বা এন ডি এৰ লগত থাকিব বুলি এটা ষ্টেটমেণ্ট দিয়া ওলাইছিলে, এতিয়া আজমলে তেওঁক মানে খোলাখুলিভাৱে সমৰ্থন দিছে, এইটো দুমুখীয়া নহ'লে কি? এইটো তেওঁ আমি ক'বই বিচৰা নাছিলোঁ, কিন্তু কি ৰাজনীতি কৰিব খুজিছে তেওঁলোকে, বিৰোধীতো নাই আৰু চৰকাৰতো নাই, এনেধৰণৰ বিড়ম্বনা কোনো ৰাজনৈতিক দলত নহয়। বিৰোধী হ'লে বিৰোধী স্পষ্ট হ'ব লাগে, আৰু চৰকাৰৰ লগত যদি আছে এলায়েন্সত, তো এলায়েন্সতে খোলাখুলি ক'ব লাগে, আৰু এলায়েন্সে যদি আছে এলায়েন্সৰ সিদ্ধান্তটো সন্মান দি পেলাই তেওঁলোকে কেণ্ডিডেট প্ৰত্যাহাৰ কৰি ইউ পি পি এলকে সমৰ্থন দিয়ক, তেতিয়া কোনো বিভেদ নাথাকে। কিন্তু তেওঁলোকে বিৰোধিতাও নকৰে, বিৰোধী দলৰ চৰিত্ৰও নাই, দিল্লীত গভৰ্ণমেণ্টক সহায় কৰে, দিছপুৰত গভৰ্ণমেণ্টক সহায় কৰে, ইয়াত বিৰোধিতা কৰে, তাত বিৰোধীৰ চৰিত্ৰ আছে না শাসনত থকা দলৰ এই চৰিত্ৰটো আছে। সেইকাৰণে আজি তেখেতৰ এই স্থিতিটো ৰাইজে গম পায়, হাইকোৰ্টে কি হয় এইটো চাব জুডিচ হৈ আছে যিহেতু, কিন্তু 2টা হিয়াৰিঙত নৱশৰণীয়াক ষ্টে নিদিলে, কাৰণ তেওঁৰ চাৰ্টিফিকেট এছ এল এছ চি কমিটিয়ে যে এইটো কেঞ্চেল কৰিছে তেওঁ ট্ৰাইবেল নহয় বুলি, এতিয়া এইটো হাইকোৰ্টত তেওঁ চেলেঞ্জ কৰিছিলে, চেলেঞ্জ কৰি পেলাই ষ্টে বিচাৰিছিল, ষ্টে পালে তেওঁ নমিনেশ্যন দিব পাৰিলেহেঁতেন, কিন্তু যিহেতু ই 20 তাৰিখত লাষ্ট হিয়াৰিং হৈছে দুবাৰ, তাতে ষ্টে দিয়া নাই যিহেতু এজ অফ নাও তেওঁ নমিনেশ্যন দিব নোৱাৰে, কিন্তু হাইকোৰ্টে 27 তাৰিখমানত
এটা ভাৰ্ডিক্ট দিব মানে হিয়ৰিংটো হেক হৈ গৈছে আৰু যেনে ধৰণে মানে হাইকোর্টত মানে তেওঁলোকে ডকুমেণ্ট ফাইল কৰিব লাগে পৰা নাই যুক্তিবিলাক গ্ৰহণযোগ্য হোৱা নাই তেনে ক্ষেত্ৰত 27 তাৰিখতো তেওঁ নেগেটিভ ৰিজাল্টে পাব এই কাৰণে মই এনেকৈ অনুমান কৰা যায় তেওঁ মানে ইলেকশ্যন খেলিব নোৱাৰিব।